এক ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'বলৈ গৈ আছে ভাৰতবাসী। ৰঙীন হৈ পৰিছে দেৱভূমি। ব্যাঘাতহীনভাৱে যাতে দেৱভূমিৰ ৰঙীন উৎসৱৰ সামৰণি পৰে তাৰ বাবে পূৰ্বতকৈ অধিক কঠোৰ কৰা হৈছে নিৰাপত্তা বেষ্টনী। উত্তৰ প্ৰদেশৰ 13,000ৰো অধিক আৰক্ষী জোৱানক মোতায়েন কৰা হৈছে অযোধ্যাৰ সুৰক্ষাত। মোতায়েন কৰা হৈছে 11,000 মিলিটাৰী জোৱান। পাছবিহীন বাহনৰ প্ৰৱেশ বৰ্তমান নিষিদ্ধ দেৱভূমিত। প্ৰতি 100 মিটাৰ এলেকাৰ ভিতৰত বেৰিকেড স্থাপন কৰি নিৰাপত্তাৰক্ষীয়ে চলাই গৈছে নিৰন্তৰ তালাচী। সৰজু নদীত নিৰ্মাণ কৰা হৈছে ফ্লটিং ৰুম, য'ত থাকি নদী আৰক্ষীয়ে দিছে নিছিদ্ৰ নিৰাপত্তা। ইয়াৰোপৰি অত্যাধুনিক ড্ৰোনেৰেও কৰা হৈছে দেৱভূমিৰ নিৰীক্ষণ। ইয়াৰ মাজতে অব্যাহত ৰখা হৈছে আধ্যাত্মিক ৰীতি নীতি। সৰজু ঘাটৰ পৰা জলাভিষেকৰ বাবে পানী তুলিলে সমহিলা। ইফালে ভোজপুৰত প্ৰস্তুতি চলোৱা হৈছে শ্ৰীৰামৰ ডিঙিত সুশোভিত হ'বলগীয়া 5 ফুটৰ তুলসীৰ মালা নিৰ্মাণৰ। 1 বিঘা ভূমিত কৰা খেতিৰ তুলসীৰে তৈয়াৰী মালাডাল প্ৰস্তুত কৰিবলৈ বেংগালুৰুৰ পৰা অনা হৈছে 3 জনকৈ লোকক। জামছেদপুৰৰ বিৰলা মন্দিৰত অঁকা হৈছে শ্ৰীৰামৰ 18,000 বৰ্গফুটৰ আল্পনা। কেৱল এজন লোকে নিৰন্তৰভাৱে আঁকি গৈছে আল্পনাটো। 22 জানুৱাৰীৰ বাবে মতিহাৰীৰ সোমেশ্বৰ নাথ মন্দিৰতো দীপাৱলী আয়োজনৰ প্ৰস্তুতি চলাই থকা হৈছে। জনশ্ৰুতি অনুসৰি জনকপুৰৰ পৰা অযোধ্যালৈ যোৱা সময়ত ৰাম জানকীয়ে এই স্থানত পূজা অৰ্চনা কৰিছিল। ৰাম মন্দিৰক লৈ বলিউড তাৰকাসকলৰ মাজতো দেখা গৈছে একেই উৎসুকতা। প্ৰাণ প্ৰতিষ্ঠাৰে সংগতি ৰাখি আয়োজিত নৃত্য নাটিকা অনুষ্ঠানত সীতাৰূপত দেখিবলৈ পোৱা যাব ড্ৰিম গাৰ্ল হেমা মালিনী। ৰাম মন্দিৰ সন্দৰ্ভত মন্তব্য কৰি ড্ৰিম গাৰ্ল হেমা মালিনীয়ে কংগ্ৰেছক তীব্ৰ সমালোচনা কৰে। বলিউড তাৰকা, ছবি নিৰ্মাতা তথা ভজন গায়ক ৰবি সুধা চৌধুৰীয়ে শ্ৰীৰামক লৈ এটা ভক্তিমূলক গীত ৰচনা কৰে। তেওঁৰ গীতটোৱে ছ'চিয়েল মিডিয়াত তুলিছে খলকনি। উল্লেখ্য যে প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ মুহূৰ্ত ইতিমধ্যে ধাৰ্য কৰি উলিয়াইছে বাৰাণসীৰ আচাৰ্য গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়ে, যি মুহূৰ্তক এক দুৰ্লভ ক্ষণ বুলি উল্লেখ কৰা হৈছে। 22 জানুৱাৰী পুৱা 10:30 বজাত আৰম্ভ হ'ব শুভ মুহূৰ্ত। দিনৰ 12:15 পৰা 12:45 অভিজিত মুহূৰ্ত। সেই সময়তে প্ৰধানমন্ত্ৰীয়ে প্ৰতিষ্ঠা কৰিব শ্ৰীৰামলালাক। প্ৰায় 0.5 ঘণ্টাৰ এই সময়ছোৱাত 84 ছেকেণ্ড হ'ব গুৰুত্বপূৰ্ণ। 84 ছেকেণ্ডৰ সময়ছোৱাত ৰামলালা হ'ব বিৰাজমান। এই শুভলগ্নত প্ৰাণ প্ৰতিষ্ঠা হ'লেই দেশত মা সৰস্বতীৰ কৃপা বৰ্তি থাকিব, দেশৰ বৌদ্ধিক ক্ষমতা বিকশিত হ'ব, গৱেষণাৰ ক্ষেত্ৰতো অগ্ৰণী স্থান হ'ব ভাৰতৰ, দৰ্শনাৰ্থীসকলে লাভ কৰিব মনোবাঞ্ছিত ফল। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।